নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি অসমৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ। এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা গ্ৰেজুৱেট পাছলৈকে যিসকল কেণ্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব। পোষ্টসমূহ কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল চেলাৰী লগতে বহুতো বেনিফিট দিয়া হ'ব। গতিকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ৰেপুটেড হস্পিটেল নলবাৰী অসমৰ ফালৰ পৰা। তো নলবাৰীত থকা এখন ৰেপুটেড হস্পিটেলৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে। প্ৰথম পোষ্টটো মুকলি কৰা হৈছে মাৰ্কেটিং মেনেজাৰৰ বিভাগত। ইয়াৰ কাৰণে মিনিমাম 3 বছৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। সেকেন্ড পোষ্টটো আছে ডায়েটিচিয়ানৰ বিভাগত আৰু এই পোষ্টটোৰ কাৰণে যিসকল এক্সপিৰিয়েঞ্চ থকা কেণ্ডিডেট তেওঁলোকে প্ৰিফাৰেড পাই যাব। ইয়াৰ পিছতে আছে অডিঅ'মেট্ৰি টেকনিচিয়ানৰ বিভাগত পোষ্ট মুকলি কৰিছে। এই পোষ্টটোৰ কাৰণে এক্সপিৰিয়েঞ্চ থকা সকলে প্ৰিফাৰেড পাই যাব। তাৰ পিছতে আছে আইচিইউ টেকনিচিয়ানৰ বিভাগত পোষ্ট মুকলি কৰিছে। ইয়াৰ কাৰণে মিনিমাম 3 বছৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব আইচিইউত কাম কৰা। তাৰ পিছতে আছে আইচিইউ সিষ্টাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে। এক্সপিৰিয়েঞ্চ মিনিমাম 3 বছৰ আইচিইউ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে। তো যিসকল এই পোষ্টকেইটাৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা চিভিখন সেন্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। যেতিয়া আপোনালোকে আবেদন কৰিব সাবজেক্ট লাইনত মেনশ্যন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে। আৰু এটা কন্টেক্ট নম্বৰ মেনশ্যন কৰা হৈছে 7002944370 এই নম্বৰটো যোগাযোগ কৰি পোষ্টকেইটাৰ বিষয়ে যদি ইয়াতকৈ অধিক আৰু কিবা জানিব বিচাৰে সকলোখিনি ভালদৰে জানি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 18 জুলাইলৈকে। পোষ্টকেইটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। কালি পৰহিৰ ভিতৰত দুজন মানে কমেণ্ট কৰিছিলে আইচিইউ পোষ্ট লাগে। তো যিসকল আগ্ৰহী হয় বা যিকেইজনে কমেণ্ট কৰিছিলে এই আইচিইউ পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে গেলেক্সি এলিভেটৰ্ছৰ ফালৰ পৰা। এছিষ্টেণ্ট মেনেজাৰৰ বিভাগত পোষ্ট মুকলি কৰিছে চেলছ আৰু মাৰ্কেটিঙৰ কাৰণে। এলিভেটৰ ছেক্টৰত এই পোষ্টটো মুকলি কৰা হৈছে। এক্সপিৰিয়েঞ্চ এই পোষ্টটোৰ কাৰণে 1 পৰা 3 বছৰ বিচৰা হৈছে আৰু এক্সপিৰিয়েঞ্চ থকা সকলে প্ৰিফাৰেড পাই যাব। শিক্ষাগত অৰ্হতা এই পোষ্টটোৰ কাৰণে গ্ৰেজুৱেশ্যন MBA ইঞ্জিনিয়াৰিং ডিপ্ল'মা কেণ্ডিডেট বিচৰা হৈছে। তো যিসকলৰ এই 3টা কোৱালিফিকেশ্যন আছে তো তেওঁলোকে এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। এৰিয়াটো হৈছে আছাম এণ্ড নিয়াৰবাই ষ্টেট। অসম আৰু অসমৰ ওচৰে পাজৰে থকা ষ্টেটত এই পোষ্টটো মুকলি কৰা হৈছে। জবটো কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণৰ এটা ভাল চেলাৰী লগতে TA প্লাছ ইনচেণ্টিভ দিয়া হ'ব। তো যিসকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা চিভিখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 17 জুলাইলৈকে। পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট কণ্ট্ৰল ৰুম গুৱাহাটী অসম। এই পোষ্টটো এদিন মই দিছিলোঁ আপডেট। পুনৰ এই পোষ্টটো লৈ আহিছোঁ। ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট কণ্ট্ৰল ৰুম গুৱাহাটী ফালৰ পৰা পোষ্ট মুকলি কৰিছে। ইয়াতে বহুকেইটা পোষ্ট মুকলি কৰা হৈছে। প্ৰথম পোষ্টটো মুকলি কৰিছে কল অপাৰেটৰ বিভাগত। ইয়াৰ কাৰণে গ্ৰেজুৱেট পাছ বিচৰা হৈছে। তাৰ পিছতে আছে ড্ৰাইভাৰৰ পোষ্ট। এই পোষ্টটোৰ কাৰণে 10 পাছৰ পৰা 12 পাছলৈকে আবেদন কৰিব পাৰিব আৰু আপোনালোকৰ ভেলিড ড্ৰাইভিং লাইচেঞ্চ থাকিব লাগিব। লগতে ভালকৈ আপোনালোকে গাড়ী চলাব পৰা হ'ব লাগিব। তাৰ পিছতে পোষ্ট আছে অফিচ হেল্পাৰৰ বিভাগত। এই পোষ্টটোৰ কাৰণে মেট্ৰিক পাছ হ'লে আবেদন কৰি ল'ব পাৰিব। তো যিসকল ইণ্টাৰেষ্টেড হয় এই পোষ্টকেইটাৰ কাৰণে ইচ্ছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা ৰিজিউমখন সেন্ড কৰি পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। যেতিয়া আপোনালোকে পোষ্টকেইটাৰ কাৰণে আবেদন কৰিব সাবজেক্ট লাইনত মেনশ্যন কৰি দিব ওপৰৰ কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে। লাষ্ট ডেট দিয়া হৈছে 20 জুলাইলৈকে। পোষ্টকেইটা যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট। আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅ'টো যদি চাই ভাল পায় ভিডিঅ'টো লাইক শ্বেয়াৰ কৰি দিব। মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰাৰ বাবদ আপোনালোকক যদি এপ্লিকেশ্যন ফিজ বা ইণ্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও ফিজ পে নকৰিব। ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে HPCL এপ্ৰেণ্টিছ ৰিক্ৰুইটমেণ্ট 2026। তো এই পোষ্টটো মুকলি কৰা হৈছে হিন্দুস্তান পেট্ৰলিয়াম কৰ্পৰেশ্যন লিমিটেডৰ ফালৰ পৰা। ইয়াতে পোষ্ট মুকলি কৰা হৈছে গ্ৰেজুৱেট এপ্ৰেণ্টিছ ট্ৰেইনাৰৰ বিভাগত। প্ৰায়
358টা পোষ্ট মুকলি কৰা হৈছে আৰু ইয়াৰ কাৰণে শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট ইঞ্জিনিয়াৰ বিচৰা হৈছে এজ লিমিট 18 পৰা 25 ইয়াৰ্ছলৈকে বিচাৰিছে এপ্লিকেশ্যন ফিজ নীল জবটো আবেদন কৰাৰ বাবদ আপোনালোকে 1 টকাও ফিজ পে কৰিব নালাগে ফ্ৰীকৈ আবেদন কৰিব পাৰিব ষ্টাৰ্ট ডেটটো হৈছে 15 জুলাইৰ পৰা ইয়াৰ এপ্লাই ষ্টাৰ্ট হ'ব আজি তাৰিখৰ পৰা ইয়াৰ এপ্লাই লিংকটো খুলি দিয়া হ'ব আৰু লাষ্ট ডেট দিয়া হৈছে 31 জুলাইলৈকে তো যিসকল আগ্ৰহী হয় আবেদন কৰি ল'ব ডিসিপ্লিন ওয়াইজ আপোনালোকৰ কি পোষ্ট মুকলি কৰা হৈছে ইয়াতে মেনশন কৰি দিয়া হৈছে সিভিলত আছে মেকানিকেলত আছে ইলেক্ট্ৰিকেল আৰু ইনষ্ট্ৰুমেন্টছনটো এইকেইটা ডিপাৰ্টমেন্টত পোষ্টসমূহ মুকলি কৰিছে ইয়াৰ কাৰণে আপোনালোকক স্যালাৰি দিয়া হ'ব 25000 টকা প্ৰতি মাহে দৰমহা আপোনালোকে পাই যাব আৰু ষ্টেট ওয়াইজ ট্ৰেইনিং স্লটসমূহ ইয়াতে মেনশন কৰা হৈছে অন্ধ্ৰ প্ৰদেশত 15টা স্লট ট্ৰেইনিং স্লট মুকলি কৰিছে অসমত 6টা বিহাৰত 14টা চণ্ডীগড়ত 4টা ছত্তীশগড়ত 8টা দাদৰা এণ্ড নাগা হেভিলি এণ্ড দামান এণ্ড ডিউত এটা ইউটি মানে ইউটিত এটা দিল্লীত 18টা গোৱাত 6টা গুজৰাটত 32টা হাৰিয়ানাত 14টা জম্মু এণ্ড কাশ্মীৰত 5টা ঝাৰখণ্ডত 5টা কৰ্ণাটকত 14টা কেৰালাত 9টা মধ্য প্ৰদেশত 10টা মহাৰাষ্ট্ৰত 64টা নাগালেণ্ডত 2টা উৰিষ্যাত 4টা পাঞ্জাবত 16টা ৰাজস্থানত 17টা তামিলনাডুত 20টা তেলেংগানাত 19টা উত্তৰ প্ৰদেশত 37টা উত্তৰাখণ্ডত 4টা ওয়েষ্ট বেংগলত 14টা টোটেল 358টা স্লট মুকলি কৰা হৈছে মানে পোষ্ট মুকলি কৰিছে এলিজিবিলিটি ক্ৰাইটেৰিয়াসমূহ ইয়াতে মেনশন কৰা হৈছে নেশ্যনেলিটি ক্যান্ডিডেট মাষ্ট বি এন ইণ্ডিয়া সিটিজেন অনলি তো ইণ্ডিয়া সিটিজেন সকলেহে এই জবটোৰ কাৰণে আবেদন কৰিব পাৰিব বাকি সকলে আবেদন নকৰিব শিক্ষাগত অৰ্হতা এই পোষ্টটোৰ কাৰণে ইঞ্জিনিয়াৰিং গ্ৰেজুৱেট ইন সিভিল মেকানিকেল ইলেক্ট্ৰিকেল ইনষ্ট্ৰুমেন্টছন ডিসিপ্লিন 60% আপোনালোকৰ থাকিব লাগিব যি সকলে এই কোৱালিফিকেশন কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব ইয়াৰ লগতে জেনেৰেল ওবিসি এনসি সকলে 55% হলেও আবেদন কৰিব পাৰিব আৰু বাকি যি সকল এসসি এসটি পিডব্লিউবিডি সেই সকলে 50% হলেও জবটোৰ কাৰণে আবেদন কৰিব পাৰিব Other criteria only the candidate registered and approved on the National Apprenticeship Training Scheme NATS 2.0 তো আপোনালোকে National Apprenticeship Training Scheme পোৰ্টেলত আপোনালোকে ৰেজিষ্টাৰ কৰিব লাগিব ৰেজিষ্টাৰ কৰাৰ পিছত যেটো এপ্ৰুভ দিব সেই এপ্ৰুভৰ পিছত আপোনালোকে এই জবটোৰ ট্ৰেইনিংটোৰ কাৰণে মানে সিলেক্ট হৈ যাব এজ লিমিট 18 পৰা 25 বছৰলৈকে বিচৰা হৈছে এই সিলেকশন পাই যাব ইয়াৰ লগতে এসসি এসটি সকলে 5 বছৰ ওবিসি সকলে 3 বছৰ পিডব্লিউবিডি সকলে 10 বছৰকৈ এই সিলেকশন পাই যাব তো এতিয়া আপোনালোকে এই জবটোৰ কাৰণে কেনেকৈ আবেদন কৰিব মই আপোনালোকক এই ভিডিঅটোত দেখাই দিম ভিডিঅটো সম্পূৰ্ণ শেষলৈকে চাই থাকিব অকনো স্কিপ নকৰাকৈ তো যেতিয়া আপোনালোকে আবেদন কৰিবলৈ আহিব অলপ তললৈ স্ক্ৰল ডাউন কৰি আহিলে ইয়াতে লিংকসমূহ পাই যাব অনলাইন এপ্লিকেশন ফৰ্ম লিংক ক্লিক হাৰ্ট ক্লিক কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তাৰ পিছতে অফিচিয়েল নোটিফিকেশনখন যদি চাব বিচাৰে ইয়াৰ লিংকসমূহ ভিডিঅৰ ডেসক্ৰিপচনত দিয়া থাকিব তাতে আপোনালোকে এপ্লাই কৰিব পাৰিব অফিচিয়েল নোটিফিকেশনটো চাব পাৰিব লগতে অফিচিয়েল যেটো ওয়েবসাইট আছে সেই ওয়েবসাইটতো ভিজিট কৰিব পাৰিব লাষ্ট ডেট মেনশন কৰা হৈছে 31 জুলাইলৈকে যি সকল আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব তো আপোনালোকে যেতিয়া আবেদন কৰিব প্ৰথম যেতিয়া লিংকটোত ক্লিক কৰিব লিংকটো ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এটা ইন্টাৰফেস আহিব তাতে আপোনালোকে অনলাইন এপ্লিকেশন ফৰ্মটো পাই যাব তাত যি সকলে এই পোৰ্টেলটোত অলৰেডি আগতে এপ্লাই কৰিছিলে তো তেওঁলোকৰ ইমেইল আইডি বা পাছৱৰ্ড দি আবেদন কৰি ল'ব পাৰিব আৰু যি সকল নতুন ক্যান্ডিডেট নিউ ৰেজিষ্টাৰ ক্যান্ডিডেট তো তেওঁলোকে নতুনকৈ ৰেজিষ্টাৰ কৰিব লাগিব নিউ ৰেজিষ্ট্ৰেচনত ক্লিক কৰি পেলাই নতুনকৈ ৰেজিষ্টাৰ কৰি ল'ব লাগিব তাতে আপোনালোকৰ পাৰ্সোনেল এডুকেশনাল কোৱালিফিকেশন লগতে পাৰ্সোনেল যিসমূহ ইনফৰমেশন সেই ইনফৰমেশনসমূহ ফিল কৰি ডকুমেন্টসমূহ আপলোড কৰি সাবমিটত ক্লিক কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো যেতিয়া আপোনালোকে লিংকটোত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে এটা ইন্টাৰফেস আহি যাব ইয়াতে যি সকল অলৰেডি পোৰ্টেলটোত লগইন কৰা আছে যি সকল তেওঁলোকে ইমেইল আইডি আৰু পাছৱৰ্ড লগতে তলতে ক্যাপচাৰটো দি সাইন ইনত ক্লিক কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব আৰু বাকি সকল যি সকল নতুন ইউজাৰ তো তেওঁলোকে সাইন আপ ফৰ নিউ ৰেজিষ্ট্ৰেচন তো তাত আপোনালোকে ক্লিক কৰিব
ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত পুনৰ এনেদৰে এটা ইণ্টাৰফেচ খোল খাব ইয়াতে আপোনালোকে ফাৰ্ষ্ট ভৰাব লাগিব আপোনালোকৰ ফাৰ্ষ্ট নেমটো তাৰপিছতে কনফাৰ্ম ফাৰ্ষ্ট নেম তাৰপিছতে মিডল নেম যদি আপোনালোকৰ মিডল নেম আছে দিব আৰু যদি নাই নিদিলেও কোনো কথা নাই সেকেন্ড আপোনালোকৰ কনফাৰ্ম মিডল নেমটো আকৌ ভৰাব লাগিব তাৰপিছতে আপোনালোকৰ লাষ্ট নেমটো মানে উপাধিটো আপোনালোকে ভৰাব লাগিব লাষ্ট নেমটো পুনৰ ভৰাব লাগিব কনফাৰ্মেশনৰ কাৰণে তাৰপিছতে আপোনালোকৰ ফুল নেমটো ইয়াতে আহি যাব ইয়াৰ পিছতে আপোনালোকৰ যেটো মোবাইল নম্বৰ এক্টিভ মোবাইল নম্বৰ তো হে মোবাইল নম্বৰটো ইয়াতে ফিল কৰিব তাৰ পিছতে ফোন নম্বৰটো যেটো আপোনালোকে ফিল কৰিব কনফাৰ্ম পুনৰ এবাৰ আকৌ ফিল কৰিব কনফাৰ্মেশনৰ কাৰণে ইয়াৰ পিছতে আপোনালোকৰ ইমেইল আইডিটো ফিল কৰিব লাগিব তাৰ পিছতে কনফাৰ্ম ইমেইল আইডিটোতে ফিল কৰিব আৰু ক্লিক টু ভেৰিফাই ইমেইলটো ক্লিক টু ভেৰিফাই যেতিয়া আপোনালোকে ক্লিক কৰিব ইমেইলত এটা ওটিপি যাব সেই ওটিপিটো ইয়াতে আপোনালোকে ফিল কৰি দিব তো এনেদৰে আপোনালোকে ইমেইলটো ভেৰিফাই কৰি ল'ব তাৰ পিছতে আপোনালোকৰ যেটো ক্যাপচাৰ আছে সেই ক্যাপচাৰটো ইয়াতে ফিল কৰি সাইডতে দেখিছে ৰেজিষ্টাৰ বুলি এটা অপচন আছে সেই ৰেজিষ্টাৰটোত ক্লিক কৰাৰ লগে লগে এই আপোনালোকৰ ৰেজিষ্টাৰ যেটো প্ৰসেসটো কমপ্লিট হৈ যাব তাৰ পিছতে আপোনালোকে জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো এনেদৰে আপোনালোকে HPCL যেটো জব এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইছু প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব লিংকসমূহ ভিডিওৰ ডেসক্ৰিপচনত দিয়া থাকিব সো বন্ধু বান্ধৱীসকল এই কেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট যদি এই চাকৰিসমূহ আপোনালোকৰ বাবে উপকাৰী হয় ভিডিওটো লাইক কৰিব আৰু আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ